আজি রাহুল গান্ধীক আমি প্রশংসা করবলে যদি মই কংগ্রেসী আজি মই নিজে এটা মই এমএসসি করা বা পিএইচডি করা মোর খুব এডুকেটেড ব্যাকগ্রাউন্ড আর রাহুল গান্ধীক মই প্রেস করবলে মোর কি আছে রাহুল গান্ধী তার যে মই প্রেস করি রাহুল গান্ধী প্রশংসা করবলকে না তো প্রেসিডেন্ট তো আছে তো কংগ্রেসর হেলম অফ দি অ্যাফেয়ার তো আছে তো আজি কংগ্রেসর কেতিয়া উন্নতি নহয় কারণ গান্ধী পরিয়াল যেতিয়ালে কংগ্রেস চলাই থাকিব বিশ্বাস করিব আপনাক মই নিউট্রালি কইছো যেতিয়ালে রাহুল গান্ধী চলাই থাকিব বা প্রিয়াঙ্কা গান্ধী চলাই থাকিব অসমত কি কটু লোকাল লিডারশিপ কিছুমান বাদ দি যেনেকে গেহলট অমরিন্দর সিং বাঘেলত বাদ দি আপনি কটু কটু আপনি রাইজিং অফ কংগ্রেস নাপায় রিটার্ন অফ কংগ্রেস নাপায় কংগ্রেসক ভাবিব লাগিব যে যেটো স্টার্টিং অর নেতৃত্ব যেটো আছে টপ লিডারশিপ তাতে যেতিয়ালে চেঞ্জ নহব কংগ্রেসে কেতিয়াও রাইজ করিব মই গোস্বামী আপোনাৰ আসলে আহিছো কংগ্রেসৰ যিটো ভোট বেংক বুলি আমাৰ ইয়াত কোৱা যায় অসমত যে সংখ্যালঘু লোকসকলটো ভোট বেংক হয়ে তাৰ উপৰিও তেওঁলোকৰ এটা ভৰসা থাকে যে টি টাইপছৰ যিখিনি শ্রমিক আছে বা যিখিনি ভোটাৰ আছে তেওঁলোকৰ ভৰসা সেইকাৰণে তেওঁলোকে সেই দুইটা জনগোষ্ঠীক এটা ধৰ্মীয় সংখ্যালঘু আৰু চাহ জনগোষ্ঠীৰ লোকসকলক খুব গুৰুত্ব দিয়ে আৰু তাৰপিছত তৰুণ গৈ অহা দিনত যিটো আমাৰ মেইন ষ্ট্ৰীমৰ অসমীয়া বুলি কওঁ মূলসুঁতিৰ অসমীয়া মানুহখিনিও তেওঁলোকে ছাপৰ্ট পোৱাৰ কাৰণে পিছৰ ফালে তেওঁলোকে চৰকাৰ গঠন কৰাত সুবিধা হ'ল তাৰ আগতে কিন্তু তেওঁলোকে এই দুটা পক্ষৰ ভোট বেংকটোকে ভৰসা কৰি তেওঁলোকে চৰকাৰ গঠন কৰিছিল আগতে এইবাৰ নিৰ্বাচনটোত সংখ্যালঘু ভোটটো বাৰু কংগ্ৰেছ বা ইউএডিএফে পাবই সেইটোত আমি সন্দেহ নাই টি টাইপছে যি 35টা সমষ্টি কণ্ট্ৰল কৰে 30ৰ পৰা 35টা সমষ্টি সেই ভোট বেংকটো তেওঁলোকে ঘূৰাই নাপালে নেকি বাৰু নাপায় মানে কিয় এইটো ইলেকশ্যনতে নহয় আজি কিছু বিজেপি শাসনলৈ অহাৰ পিছৰ পৰা টি গাৰ্ডেনৰ গোটেই ভোট বেংকটো বিজেপিয়ে নিজৰ পক্ষত আনিবলৈ সক্ষম হৈ গ'ল আৰু দ্বিতীয় কথাটো এটা এডভান্টেজ বিজেপিৰ কি বিজেপিয়ে যিমানবিলাক হিতাধিকাৰী সৃষ্টি কৰিছে এই হিতাধিকাৰী যিটো মানিটেৰী বেনিফিট তেওঁলোকৰ হৈছে আমি শুনিবলৈ বেয়া আমি এটা তাত্ত্বিক বা ইণ্টেলেকচুৱেল লাইনত ক'লে কৈ থাকোঁ কিন্তু গ্ৰাউণ্ডত গ্ৰাউণ্ডত আৰু মানে মই এডভান্টেজটো কি বিজেপিয়ে ডাইৰেক্ট বেনিফিচিয়াৰী একাউণ্ট ট্ৰেঞ্চফাৰ যিটো কংগ্ৰেছৰ দিনত নাছিল কংগ্ৰেছৰ দিনত মধ্যভোগী বহুত আছিল যদি 100 টকা এজন মানুহৰ নামত মানে চেংচন হৈছে সেই মানুহজনে গৈ গৈ হয়তো 30 টকা এটাহে পাইছিল কিন্তু বিজেপিৰ এটা ডাঙৰ বেনিফিট হৈছে কি তেওঁলোকে মাজৰ সেই মধ্যভোগী চামটো উঠাই দি পেলাই 100 টকাৰ 100 টকাটোৱে মানুহজনে পোৱাটো এনচিয়'ৰ কৰিছে আৰু এই ধৰণৰ বেনিফিচিয়াৰী ক্ৰিয়েশ্যন বা মানিটেৰী ডাইৰেক্ট বেনিফিচিয়াৰী যিটো আমাৰ সৃষ্টি হ'ল এই সৃষ্টিটোৱে কিন্তু গোটেই টি গাৰ্ডেনৰ ভোট বেংকটো তেওঁলোকলৈ আনিবলৈ সক্ষম হ'ল আৰু তৰুণ গগৈ ডাঙৰীয়াৰ দিনত মানে শ্ৰদ্ধাৰ আমাৰ সকলোৰে শ্ৰদ্ধাৰ তেখেতৰ দিনত গোটেই মেইন ষ্ট্ৰীম অসমীয়া মানে আপোনাৰ কংগ্ৰেছৰ পক্ষত আছিল কিয় তৰুণ গগৈ এটা বিখ্যাত ডাইলগ হুইজ বৰদলৈ আৰু আমাৰ অসমীয়া মেইন ষ্ট্ৰীম অসমীয়াখিনি বৰদলৈ ডাঙৰীয়া তেখেতৰ দলটো গণতান্ত্ৰিকভাৱে আজি মানে এটা এফিলিয়েটেড দল তাত আমাৰ ক'বলগীয়া একো নাই কিন্তু এ আই ডি এফৰ সৃষ্টি আৰু উৎপত্তিটোৰ যিটো প্ৰেক্ষাপট বা অন্তৰালত সৃষ্টি হৈছিল তাত কোনোজন মেইন ষ্ট্ৰীম অসমীয়াই তাক সহজে গ্ৰহণ কৰিব নোৱাৰে গতিকে সেই বৰদলৈ আজমল ডাঙৰীয়াৰ মানে চলিত এ আই ডি এফ দলৰ লগত কংগ্ৰেছৰ মিত্ৰতাটোৱে আমাৰ মেইন ষ্ট্ৰীম অসমীয়াৰ ছাপৰ্টটো কংগ্ৰেছৰ পৰা বুটাবুটি আঁতৰাই আনিছে গতিকে আঁতৰাই আনিলেও আঁতৰাই অনাৰ ফলত এতিয়া মানে কি আমাৰ অসমীয়া মানুহখিনি এনেকুৱা এটা কথা হৈছে যিটো কথা ক'লো মানে কিবা ক'ব লাগিব।